হাই ফ্ৰেণ্ডছ, মই প্ৰাঞ্জলে আপোনাক স্বাগতম জনাইছোঁ। আজি আপোনালোকলৈ মই লৈ আহিছোঁ এটা নতুন ৰেচিপি। আপোনালোকে সকলোৱে হয়তো মূলা খাইছে, মূলা ভাজি বনায়, কিন্তু মূলাৰ গুটি হয়তো বহুতে হয়তো খোৱা নাই অথবা খাব নাজানে। আজি আপোনালোক মই বনাই দেখাবলৈ লৈছোঁ মূলাৰ গুটিৰ ভাজি। কেনেদৰে বনাব লাগে আৰু কি কি বস্তু লাগে মই আজি ভিডিঅ'ত দেখাবলৈ লৈছোঁ। তাৰ আগত যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত যদি বেলেগ আছে সেই বেলেগ আনটো প্ৰেছ কৰিব। প্ৰথমতে মই দেখুওৱাৰ ধৰণে আপোনালোকে মূলাৰ গুটিখিনি গুচাই ল'ব লাগিব আৰু কেনেদৰে বনাব লাগে মই ভিডিঅ'ত দেখাই যাম। বলক মই ভিডিঅ'টো আৰম্ভ কৰোঁ। দেখিছে মোৰ মূলাৰ যিখিনি গুটি গুচাই হৈ গ'ল। এতিয়া মই এইখিনি ভালকৈ পৰিষ্কাৰকৈ ধুই ল'ব লাগিব। এতিয়া মই আপোনালোকে দেখিছে এয়া এবাটি ঠাণ্ডা পানী লৈছোঁ। ঠাণ্ডা পানীখিনিত আপোনালোকে ভাল ধৰণে মোহাৰি মোহাৰি মূলাৰ গুটিখিনি ধুই ল'ব যাতে তাত কোনো ধূলি মাকতি লাগি নাথাকে। মই দেখুওৱাৰ ধৰণে আপোনালোকে ধুবলৈ চেষ্টা কৰিব। এয়া চাওক, মই এতিয়া পানীত জুবিয়াই বস্তুখিনি ধুইছোঁ। এয়া চাওক, মূলাৰ গুটি ভাজিটো খাবলৈ বহুত ধুনীয়া আৰু বহুত টেষ্টি হয়। যদি আপোনালোকে এবাৰ খায় আপোনাৰ খাই থাকিবলৈ মন যায়। বৰ ধুনীয়া আৰু সোৱাদ লগা হয় মূলাৰ গুটিটো খাবলৈ। এতিয়া চাওক, মোৰ ধুই হৈ গ'ল। মই এতিয়া এখন থালত সেইখিনি কাঢ়ি দিছোঁ। এতিয়া মই ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি লৈছোঁ। ইয়াত মই এতিয়া প্ৰথমতে ৰিফাইন তেল দিছোঁ। আপোনালোকে মিঠাতেলো ব্যৱহাৰ কৰিব পাৰে, মই ৰিফাইন তেল ব্যৱহাৰ কৰিছোঁ। এয়া চাওক, তেলখিনি দিছোঁ। তেলখিনি অলপ সময় গৰম হ'ব লাগিব। আপোনালোকে নিজৰ আন্দাজমতে তেল, নিমখ আৰু হালধি দিব। এয়া চাওক, তেলখিনি লাহে লাহে গৰম হৈ আহিছে। এতিয়া ইয়াত মই পাঁচফোৰণ কেইটামান দি চাইছোঁ তেলখিনি গৰম হৈছে নাই। এতিয়া মই যিখিনি মূলাৰ গুটি কাটি লৈছিলোঁ সেইখিনি ইয়াত দি দিছোঁ। এয়া চাওক, দিয়াৰ পাছত মই ইয়াত নিমখ আৰু হালধি দিব লাগিব। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, মাজত কোনো ধৰণৰ স্কিপ নকৰিব। কাৰণ যদি আপোনালোকে ভিডিঅ'টো মাজত স্কিপ কৰে ভাল ধৰণে দেখা নাপাব আৰু তেতিয়া আপোনালোকৰ বনোৱাত অসুবিধা হ'ব। ভিডিঅ'টো সম্পূৰ্ণৰূপে চাওক আৰু আপোনালোকে বনোৱাৰ সম্পূৰ্ণ প্ৰচেছটো শিকি লওক। এতিয়া মই এচামুচ হালধি দিছোঁ। হালধি দি পেলাই মই দেখুওৱাৰ ধৰণে আপোনালোকে লৰাব। এয়া চাওক, মই হাতেৰে লৰাই দিছোঁ যাতে মূলাৰ গুটিখিনিত ভাল ধৰণে যিখিনি মই হালধি দিছোঁ হালধিখিনি সংমিশ্ৰণ হৈ যায়। এতিয়া মই মোৰ নিজৰ পৰিমাণে এচামুচ নিমখ দিছোঁ। দি পেলাইও মই ভাল ধৰণে লৰাম। এয়া চাওক, এনেধৰণে লৰাব। লৰোৱাৰ পাছত আপোনালোকে ঢাকনিৰে ঢাকি দিব, কাৰণ আপোনালোকে ভাল ধৰণে সিজিবৰ কাৰণে মূলাৰ গুটিখিনি 10 মিনিট সময় প্ৰয়োজন হয়। সেইকাৰণে মই এতিয়া চাওক এখন ঢাকনিৰে ঢাকি দিছোঁ। এনেধৰণে আপোনালোকেও ঢাকি দিব। এতিয়া মোৰ 10 মিনিট হৈ গৈছে, এতিয়া মই উদঙাই দিম। চাওক, এয়া মোৰ মূলাৰ গুটি ভাজি প্ৰায় সম্পূৰ্ণ হৈ গৈছে। বস্তুটো খাবলৈ বহুত ধুনীয়া হয় আৰু বনাবলৈও সহজ। এনেদৰে আপোনালোকে ঘৰত মূলাৰ গুটি ভাজি প্ৰস্তুত কৰিব পাৰিব। যদি আপোনালোকে মোৰ ভিডিঅ'ত চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এয়া চাওক, কিমান ধুনীয়া, সুন্দৰ আৰু টেষ্টি মূলা ভাজি প্ৰস্তুত হৈ গৈছে।